নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ মোৰ চেনেলৰ আন এটা নতুন ৰেচিপি লৈ স্বাগতম জনাইছোঁ। আজি মই গোটা মগুৰ এটা ৰেচিপি দিব লৈছোঁ। প্ৰথমতে মগুখিনি এৰাতি তিয়াই লৈ তাত এটা আলু টুকুৰা টুকুৰকৈ কাটি লৈছোঁ আৰু কুকাৰত 2টা হুইচেল দি বইল কৰি ল'লোঁ। কুকাৰটো ঠাণ্ডা হোৱাত ঢাকনিখন খুলি এইখিনি মই এটা বাচনত উলিয়াই ল'লোঁ। এতিয়া এইখিনি মই বাচন এটাত লৈ ল'লোঁ। তাৰ পাছতে ইয়াতে মই দিম পিঁয়াজ, ধনিয়াৰ পাত, কেঁচা জলকীয়া আৰু চাট মছলা আৰু জোখমতে নিমখখিনি দি দিলোঁ। এতিয়া মই এইখিনি ভালদৰে সানি ল'লোঁ। ইয়াৰ পাছত মই ইয়াতে এড কৰিম চুজি, 1 কাপ চুজি দিলোঁ আৰু চুজিখিনি দি ভালদৰে সানি ল'লোঁ। যদিহে প্ৰয়োজন হয় আকৌ অলপ দিব লাগিব। ইয়াতে আটা বা বেচনো ব্যৱহাৰ কৰিব পাৰি। মই আজি চুজিৰে বনালোঁ। অকণমান যিহেতু ঢিলা হৈ আছে, ইয়াতে আৰু অলপমান চুজি মই এড কৰি দিলোঁ। এতিয়া পুনৰ এনেদৰে সানি লৈ বৰাকেইটা বনাম, মানে চপকেইটা বনাম। যদি বিচাৰে ইয়াতে আৰু মছলা এড কৰিব পাৰিব, কিন্তু মই আজি মছলা কমকৈ ব্যৱহাৰ কৰি আজিৰ এই চপকেইটা বনালোঁ। এতিয়া অলপ সময়ৰ কাৰণে মই ঢাকি ৰাখিছোঁ। প্ৰায় আধা ঘণ্টা সময়ৰ কাৰণে এনেকৈ মই ঢাকি ৰাখিলোঁ আৰু ঢাকনিখন খুলি অকণমান শুকান হোৱাত এনেদৰে চেপটো দি বনাই গৈছোঁ। এতিয়া কেৰাহীখন পাতিত গৰম হোৱাত তেল দি দিলোঁ। ইয়াতে মই ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ আৰু তেলতে চবকেইটা এনেকৈ দি গৈছোঁ। জুইটো মিডিয়ামত ৰাখি মই বৰকেইটা এনেকৈ বনাই গৈছোঁ আৰু ৰংচোৱা হোৱাত ওলটাই দিছোঁ। যদি মোৰ ভিডিঅ'টো চাই ভাল পালে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি দিব। এয়া সম্পূৰ্ণ ৰংচোৱা হোৱাত মই বৰকেইটা নমাই ল'লোঁ। পুনৰ পিছৰ বৰখিনি দি দিছোঁ। সম্পূৰ্ণ ৰংচোৱা হোৱাত মই চবকেইটা নমাই লৈছোঁ। শেষত টমেটো কেচাপ লৈ চবকেইটা পৰিৱেশন কৰিলোঁ। খাবলৈ বহুত সোৱাদ হৈছে। আপোনালোকেও এনেকৈ ট্ৰাই কৰিবচোন। আজিৰ ভিডিঅ'টি ইমানতে সমাপ্ত কৰিলোঁ। ধন্যবাদ।